সো হে গাইজ, মই আদনান, ৱেলকাম টু মাই নিউ চেনেল আদনান ব্ৰাদাৰ। সো গাইজ, এতিয়া আমি অলপমান পথাৰত ফুৰিব আহিলোঁ। সো মই পথাৰত ফুৰিব আহি ভাবিলোঁ যে আপোনালোকক অলপমান মই দৃশ্যবিলাক দেখাওঁ। সো এতিয়া মই পথাৰৰ দৃশ্যবিলাক আপোনালোকক দেখাই দি আছোঁ। চবলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। সো গাইজ, চাওক আপোনালোকে, এইবিলাকে আমাৰ পথাৰৰ দৃশ্য, আপোনালোকে চাই থাকক। সো গাইজ, এতিয়া মই আপোনালোকক পথাৰৰ সেই প্ৰান্তটো দেখাই দি আছোঁ, ইফালৰ প্ৰান্তটো। সো আপোনালোকে আহক মোৰ লগত আৰু চাওক পথাৰৰ সেইফালৰ দৃশ্যটো। সো গাইজ, আপোনালোকে চাওক, ইয়াত মৰিচৰ খেতি আছে, এইবিলাক চবিলাক মৰিচৰ, চাওক এইবিলাক সৌবিলাক চব এইবিলাক মৰিচৰ খেতি। সো গাইজ, ইফালে এটা মৰিচৰ খেতি, সিফালে এটা মৰিচৰ খেতি। সো আপোনালোকে আহক মোৰ লগত। সো গাইজ, মই এতিয়া পথাৰৰ এইটো প্ৰান্তত আহি পালোঁ। সো আপোনালোকক পথাৰৰ সেইটো প্ৰান্ত মই দেখাই দি আছোঁ। সো চক পথাৰৰ এইটো প্ৰান্তটো, সো গাইজ, আপোনালোকে চাব পাৰিছে পথাৰৰ এইটো প্ৰান্ত, আপোনালোকে চাই থাকক। সো গাইজ, আপোনালোকে নিশ্চয় পথাৰৰ দেখিবিলাক চালে। সো আজিৰ ভিডিঅ'টো এইখিনিলৈকে। সো কে, বাই বাই, টাটা, গুড বাই।